প্রতিশ্রুতি দি প্রতিশ্রুতি রাখিব নোৱাৰিলে অরবিন্দ কেজরিওয়ালে। বন্ধ হৈ পৰিল অরবিন্দ কেজরিওয়ালৰ বিনামূলীয়া বিদ্যুৎ সেৱা। দিল্লীত অরবিন্দ কেজরিওয়াল চৰকাৰৰ বিনামূলীয়া বিদ্যুৎ সেৱা আৰু নচলিব। অরবিন্দ কেজরিওয়ালৰ ৰাজ্যত এতিয়াৰে পৰা ভৰিব লাগিব বিদ্যুতৰ বিল। দিল্লীত আম আদমীৰ চৰকাৰ। অরবিন্দ কেজরিওয়ালৰ চৰকাৰে দিল্লীৰ শাসন জৰি সম্ভালিব লোৱাৰে পৰাই দিল্লীবাসীক বিনামূলীয়া বিদ্যুৎ সেৱা যোগান ধৰাৰ প্ৰতিশ্ৰুতি দিছিল। প্ৰতিশ্ৰুতি অনুযায়ী কামো হৈছিল, লগে লগে আৰম্ভও হৈছিল বিনামূলীয়া বিদ্যুৎ সেৱা। মানুহে জয় জয়কাৰ কৰিছিল অরবিন্দ কেজরিওয়াল চৰকাৰৰ। কিন্তু এতিয়া হঠাৎ দিল্লীত বন্ধ হল বিনামূলীয়া বিদ্যুৎ সেৱা। দিল্লীৰ জনতাই পূৰ্বৰ দৰেই ভৰিব লাগিব বিদ্যুতৰ বিল, কাৰণ কেজৰিওয়াল চৰকাৰে বন্ধ কৰিলে বিনামূলীয়া বিদ্যুৎ। পূৰ্বে 200 ইউনিট পৰ্যন্ত বিদ্যুতৰ মাচুল দিব নালাগিছিল দিল্লীৰ জনতাই। 200 ইউনিটলৈকে বিদ্যুৎ বিনামূলীয়াকৈ ব্যৱহাৰ কৰিব পাৰিছিল দিল্লীবাসীয়ে। কিন্তু সোমবাৰৰ দিনটোত কেজরিওয়াল চৰকাৰৰ নবনিযুক্ত মন্ত্ৰী আতিশি মাৰলেনাই ঘোষণা কৰিলে বিদ্যুতৰ যোগান সন্দৰ্ভৰ এই বিশেষ ঘোষণাৰ কথা। কাৰণ হিচাপে আতিশি মাৰলেনাই কলে, দিল্লীৰ ৰাজ্যপালে ৰাজ সাহায্যৰ ফাইল মুকলি কৰি নিদিয়াৰ বাবেই বিনামূলীয়া বিদ্যুৎ বন্ধ। দিল্লীৰ ৰাজ্যপালে ৰাজ সাহায্যৰ ফাইল মুকলি কৰি দিলেহে বিদ্যুতৰ যোগান হ'ব বিনামূলীয়া। অরবিন্দ কেজরিওয়াল জি কি চৰকাৰ বিজলি কি সাবচিডি দেতি হে, जिसके तहत 200 यूनिट तक बिजली फ्री होती है, 200 से 400 यूनिट तक 50% बिजली का बिल माफ होता है, जिसके तहत वकीलों को, किसानों को, 1984 के दंगों के पीड़ितों को बिजली की सब्सिडी दी जाती है। आज से वो सारी बिजली की सब्सिडी रुक जाएगी। इसका मतलब ये हुआ कि कल से जो बिजली के बिल दिल्ली के उपभोक्ताओं को मिलेंगे उसमें उन्हें सब्सिडी नहीं मिलेगी। तो जिसको जीरो बिल आता था कल से उनको बढ़े हुए बिल मिलने शुरू हो जाएंगे। जिनको 50% छूट मिलती थी उनको भी बढ़े हुए बिल मिलने शुरू हो जाएंगे। ये सब्सिडी क्यों रुक गई है? ये सब्सिडी इसलिए रुक गई है क्योंकि दिल्ली की चुनी हुई सरकार ने, अरविंद केजरीवाल जी की सरकार ने जो निर्णय लिया, कैबिनेट में निर्णय लिया कि हम आने वाले वर्ष में भी बिजली की सब्सिडी जारी रखेंगे, उस सब्सिडी की फाइल एलजी साहब अपने पास रख के बैठ गए। দিল্লীৰ ৰাজ্যপাল আৰু দিল্লী ৰাজ্য চৰকাৰৰ মাজৰ সংঘাতৰ পৰিণতিত এতিয়া পণবন্দী হৈছে দিল্লীৰ জনতা। ফলত এতিয়া দিল্লীত বন্ধ হৈ পৰিল বিনামূলীয়া বিদ্যুৎ যোগান। আৰু বিনামূলীয়া বিদ্যুৎ যোগান বন্ধ হৈ পৰাৰ লগে লগে মানুহৰ মনত প্ৰশ্নৰো উদয় হৈছে। বিনামূলীয়া বিদ্যুৎ সেৱা বন্ধ কৰাৰ দৰেই বন্ধ হৈ পৰিব নেকি বিনামূলীয়া পানী ব্যৱস্থাও? আৰু ঠিক এনেকৈয়ে এতিয়া প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰিলে অরবিন্দ কেজরিওয়ালে। ৰাজ্যপালৰ হস্তক্ষেপৰ ফলত বন্ধ হৈ পৰিল দিল্লীবাসীৰ বাবে অরবিন্দ কেজরিওয়ালৰ বিনামূলীয়া বিদ্যুৎ সেৱা। আৰু এই ঘটনাকে হয়তো আম আদমী পাৰ্টীৰ দিল্লীৰ চৰকাৰৰ বিৰুদ্ধে কঠোৰ হাতিয়াৰ হিচাপে ল'ব বিজেপি চৰকাৰে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।